স্বাগতম জানাইছো আপোনালোকে চাই আছে কারেন্ট এন আসাম আর লইছো এই মুহূর্তৰ এক বিশেষ প্রতিবেদন প্রতিবেদন বুলি এই কারণে কৈছো কারণ কিয় আমি আজি আপোনালোকক দেখুৱাম এনে এগৰাকী মগনিয়া যি বিশ্বায়নৰ দিনত অর্থাৎ যি বিশ্বায়নৰ যুগত এই মগনিয়াজনেও নিজকে উন্নতিৰ যেন শিখৰলৈ লৈছে আৰু নিজকে পৰিৱৰ্তন কৰিছে ভিক্ষা যি গ্ৰহণ কৰাৰ যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া সলনি কৰিছে আৰু পদপথতে হওক বা মন্দিৰৰ সমুখ ভাগতে হওক বা হাস্পতালৰ সমুখতে হওক আপোনালোকে নিশ্চয় মগনিয়াৰ সৈতে মুখামুখি হৈছে কিন্তু আজিৰ এই প্ৰতিবেদনত এনে এগৰাকী মগনিয়া যি মগনিয়া ডিজিটেল মগনিয়া বুলি ক'লেও ভুল নহ'ব মন্দিৰ অথবা হাস্পতালৰ সমুখভাগ অথবা ৰাস্তা ঘাট প্ৰায় ভাগৰে অভিজ্ঞতা আছে মগনিয়াৰ সৈতে মুখামুখি হোৱাৰ আৰু আমাৰ দেশত আপুনি হয়তো বহুতো মগনিয়াক দেখিবলৈ পোৱাটো স্বাভাৱিক কথা হাতে পাতে আপোনাৰ দয়াৰ বাবে পকেটত পইচা থাকিলে দিব পাৰে অন্যথা নাই কিন্তু আপুনি জানি আচৰিত হ'ব আনৰ দানৰ অপেক্ষাত থকা এগৰাকী ভিক্ষাৰীৰ জীৱনলৈ আহিছে পৰিৱৰ্তন হাত পাতি নলয় এতিয়া ডিজিটেলি মগনিয়াই লয় অনুদান এতিয়াৰ পৰা মগনিয়াই এইটোও ক'ব পাৰে যে যদি আপোনাৰ পকেটত পইচা নাই বা কেশ নাই তেন্তে অনলাইন পৰিশোধৰ বিকল্প ব্যৱহাৰ কৰিব পাৰে এনে এক অনুৰূপ দৃশ্য দেখা গৈছে বিহাৰত বিহাৰৰ বেতিয়া জিলাৰ বাসিন্দা ৰাজু পেটেল আৰু ৰাজু পেটেল আজিকালি এইকাৰণে বাতৰি শিৰোনামা দখল কৰিছে কিয়নো তেখেতে ভিক্ষা গ্ৰহণ কৰে অনলাইন মাধ্যমেৰে আৰু বাতৰি অনুসৰি ৰাজুৱে ফোনপে'ৰ দ্বাৰা ভিক্ষা গ্ৰহণ কৰে তেওঁকি দান গ্ৰহণ কৰিবলৈ তেওঁৰ ডিঙিত এটা কিউ আৰ ক'ডো ৰাখিছে আৰু এই দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে আৰু এই সম্পৰ্কে ৰাজুৰ মতে বজে বহুতৰে পকেটত পইচা নাথাকে গতিকে তেওঁ ডিজিটেলি দান লয় আৰু ইয়াৰ দ্বাৰা ডাটা আৰু গ্ৰহণ কৰোঁতাৰ মাজত কোনো প্ৰকাৰৰ অসুবিধা নাথাকে জীৱিকাও সঠিক ৰূপত চলে প্ৰথম অৱস্থাত মানুহে তেওঁৰ ভিক্ষা গ্ৰহণৰ প্ৰক্ৰিয়া দেখি আচৰিত হৈছিল যদিও বিশ্বায়নৰ সময় সকলো সলনি হৈছে ইয়াও সলনি হ'ব বুলি স্বাভাৱিক হিচাপে সকলোৱে মানি লৈছে ইয়াকে লৈ বহুতে ধেমেলীয়া মিমো প্ৰস্তুত নকৰাকৈ থকা নাই বহুতৰে এই কাৰবাৰক লৈ লিখিছে সকলো নতুন হৈছে যেতিয়া কিয় ভিক্ষা কৰা বন্ধ হ'ব লাগে ভিক্ষা কৰা পদ্ধতিও নতুন হওক এয়া যেন ভিক্ষা গ্ৰহণৰ এক নতুন ষ্টাইল বৰ্তমান সমগ্ৰ দেশৰে চৰ্চা হৈ পৰিছে ডিজিটেল মগনিয়া ৰাজু পেটেল